বিপদে লগ এৰা নাই নিলম্বিত ডিআইজি ৰণক আলী হাজৰিকাক। সিএম ভিজিলেন্সত পুনৰ জেৰা হাজৰিকাৰ পত্নী নুছৰত ৰণক হাজৰিকাক। ৫০০ কোটি টকাৰ সম্পত্তিৰ গৰাকী পত্নী নুছৰত। নিলম্বিত ডিআইজি ৰণক আলী হাজৰিকাৰ আয়ৰ সামঞ্জস্যহীন সম্পত্তিৰ গোচৰক লৈ নতুন বিপদ হাজৰিকাৰ সন্মুখত। কেন্দ্ৰীয় কাৰাগাৰত ৰণকক চিএম ভিজিলেন্সৰ তদন্তকাৰী বিষয়াই কেইবাদিনো জেৰা কৰাৰ পাছত বহু তথ্য লাভ কৰিছে। সমান্তৰালভাৱে ৰণকৰ পত্নী নুছৰত ৰণক হাজৰিকাকো সোমবাৰে তলব কৰে চিএম ভিজিলেন্সৰ কাৰ্যালয়লৈ। সেই অনুসৰি আজি চিএম ভিজিলেন্সত হাজিৰ হয় নুছৰত ৰণক হাজৰিকা। ৰণকৰ পত্নীলৈ চিএম ভিজিলেন্সৰ তদন্তকাৰী বিষয়াৰ প্ৰশ্ন। ৫০০ কোটি টকাৰ সম্পত্তিৰ গৰাকী কেনেকৈ হল নুছৰত? এই বৃহৎ ধনৰ প্ৰকৃত উৎস কি? উল্লেখযোগ্য যে ৰৌনকৰ পত্নী নুছৰতৰ নামত থকা ৫০০ কোটি টকাৰ আয়কৰো আদায় দিয়া হোৱা নাই দীৰ্ঘদিনে। ইয়াৰ উপৰিও প্ৰতিমাহে ৰৌনকৰ একাউণ্টত সোমোৱা বৃহৎ ধনৰ উৎসক লৈও উপৰ্যুপৰি জেৰা নুছৰতক। আজি জেৰাৰ অন্তত পুনৰ ঘৰলৈ যাব দিয়া হয় নুছৰত ৰৌনক হাজৰিকাক। কিন্তু সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত নুছৰতে কোনো মন্তব্য নিদিলে যদিও সকলো অভিযোগ অস্বীকাৰ কৰে ৰৌনক আলী হাজৰিকাৰ সম্পৰ্কীয় এইগৰাকী মহিলাই। আয়ৰ লগত সামঞ্জস্যহীন এই গোচৰত ৰৌনকৰ বিৰুদ্ধে বিশেষ আদালতত 1 ডিচেম্বৰত চাৰ্জশ্বীট দাখিল কৰিব চিএম ভিজিলেন্সে। ৰৌনকৰ বিৰুদ্ধে উত্থাপিত হোৱা সকলো অভিযোগৰ তথ্য সহ বিশেষ আদালতত দাখিল কৰাৰ পাছত পোহৰলৈ আহিব তদন্তত আৰু কি কি তথ্য সন্নিৱিষ্ট কৰিছে তদন্তকাৰী বিষয়াই। ফিলজাৰ্নেলিষ্ট হৰি বৰৰ সৈতে সন্তি দাসৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।